অভিনেতা সুশান্ত বৰুৱাই প্ৰবঞ্চনাৰে লুটিছিল 11 কোটি 15 লাখ টকা। ধুৰন্ধৰ সুশান্তৰ বিৰুদ্ধে 2টাকৈ গোচৰ পানবজাৰ থানাত। কিন্তু কেনেদৰে সুশান্তই লুটিছিল সেই বৃহৎ ধনৰাশি? হাতীগাঁও থানাৰ পিছত এইবাৰ পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক সুশান্ত বৰুৱাক। পানবজাৰ থানাত সুশান্তৰ বিৰুদ্ধে ৰুজু হৈ আছে 2টাকৈ গোচৰ। গোচৰ নম্বৰ 539/21 আৰু 358/21। ভাৰতীয় দণ্ডবিধিৰ ধাৰা সন্নিৱিষ্ট হৈছে 120B, 420, 406 আৰু 409। 9 ডিচেম্বৰত হাতীগাঁও থানাই গ্ৰেপ্তাৰ কৰিছিল সুশান্ত বৰুৱাক। তেওঁৰ এগেইনষ্টে আমাৰ পানবজাৰ থানাত 2টা কেছ আছে, এটা 539/21 আৰু এটা 358/21। তাৰে এটা আমাৰ কানাড়া বেংকৰ কৰ্তৃপক্ষই দিয়া কেছ হয় আৰু এটা তেওঁৰ কোনোবা এজন মানুহক ফ্ৰড কৰিছিলে, ৰাতুল শৰ্মা বুলি, তেওঁ দিয়া কেছ হয়। ফাঁচীবজাৰৰ কানাড়া বেংকৰ পৰা চতুৰ সুশান্তই কৌশলেৰে বিভিন্ন লোকৰ নামত লৈছিল ঋণ। মেচিন ক্ৰয়ৰ নামত প্ৰায় 11 কোটি 15 লাখ টকাৰ ঋণ লৈছিল সুশান্তই। কিন্তু সেই ঋণ পৰিশোধ নকৰি আত্মগোপন কৰিছিল অভিনেতাজনে। বেংকে অনুমোদন দিয়া ধনৰাশি ভালদৰে চাওক। কাৰোবাৰ নামত 70 লাখ, কাৰোবাৰ নামত 67 লাখ, কাৰোবাৰ নামত 68 লাখ টকা। তেনেদৰে 16জন লোকৰ নামত অতি কৌশলেৰে সুশান্তই সৰকাইছিল সেই বৃহৎ ধনৰাশি। বেচিকেলি তেওঁ বিভিন্ন তেওঁৰ নিজৰ যোনবোৰ ট্ৰাষ্টেড মানুহ আছিলে তেওঁলোকৰ সহযোগত, তেওঁলোকৰ মানে নাম লৈ পিনি তেওঁলোকে কানাড়া বেংকত প্ৰায় 16টা লোন লৈছিলে, এৰাউণ্ড 11 কোটি টকামানৰ লোন লৈছিলে। আৰু তেওঁলোকে কিবা আমাৰ মেচিনেৰী কিনিম বুলি লোন লৈছিলে, যোনটো ফাৰ্ম আছিলে সেনেকুৱা ফাৰ্ম কোনো এক্সিষ্ট নাই কৰা। গতিকে বেংকে কথাখিনি গম পাই আমাক জনালে আৰু আমি তাৰ লগত জড়িত এই সুশান্ত বৰুৱাক আমি চাই আছিলোঁ বহুত দিনৰ পৰা, আৰু হাতীগাঁৱে আটক কৰাৰ পাছত আমি আজি কাষ্টডিলৈ আনিছোঁ। বেংকৰ বিষয়া কৰ্মচাৰী জড়িত নাথাকিলে এয়া কেনেকৈ সম্ভৱ? কিদৰে বেংকে কোটি কোটি টকা ঋণলৈ দিলে ধুৰন্ধৰ সুশান্ত? সুশান্তৰ আছিল কয়লা আৰু চূণশিলৰ ব্যৱসায়। কয়লা চূণশিলৰ ব্যৱসায়ত বিনিয়োগ কৰিবলৈ বেংকৰ পৰা লৈছিল ঋণ। কিন্তু কোভিডে হেনো তছ নছ কৰি পেলালে সুশান্তৰ ব্যৱসায়। সেই ঋণ পৰিশোধ কৰিব নোৱাৰি অৱশেষত পলায়ন কৰিছিল সুশান্তই। আৰক্ষীৰ সন্মুখত স্বীকাৰোক্তি দিছে অভিনেতা সুশান্ত বৰুৱাই। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ শৰ্মাৰ সৈতে গুৱাহাটীৰ পৰা বিনয় কলিতাৰ ৰিপৰ্ট, NK TV।